হেল্ল' বন্ধুসকল, মোৰ নাম ৰাজু আৰু আপোনালোকে চাই আছে বাইক গিয়াৰ। আজি কথা পাতিম পালচাৰ 220ৰ বিষয়ে। চাবিটো অন কৰি আপোনালোকক চাউণ্ডটো শুনাই দি আছোঁ বলক। অন কৰাৰ পাছত চেল্ফ মাৰি নাই আপোনালোকক চাউণ্ডটো শুনাই দি আছোঁ। আপোনালোকে চাউণ্ডটো শুনিবলৈ পাইছে। হেল্ল' বন্ধুসকল, যেতিয়া মই চাবি অন কৰি চেল্ফ মাৰি আছোঁ তেতিয়া মেগনেট চাইডৰ পৰা বৰ বেয়াকৈ চাউণ্ড ওলাইছে, খট কৰি। আপোনালোকে কমেণ্ট কৰি জনাব কি চাউণ্ড হয়। বন্ধুসকল, মোৰ মতে ওৱান বেক ক্লাছ বিয়াৰিঙৰ প্ৰব্লেম হয়। আপোনালোকে কমেণ্ট কৰি জনাব কি প্ৰব্লেম হয়। হেল্ল' বন্ধুসকল, ইয়াৰ পিছত আমি 10 নম্বৰৰ গিয়াৰ চাপৰ বল্টুটো খুলি গিয়াৰ চাপটো খুলি ল'ম। ইয়াৰ পাছত আমি 8 নম্বৰ টি দি 8 নম্বৰৰ চেন কভাৰৰ বল্টুকেইটা খুলি ল'ম। দেখুওৱা ধৰণে আপোনালোকে খুলি ল'ব। ইয়াৰ পাছত বন্ধুসকল আমি চেন কভাৰটো খুলি ল'ম। দেখুওৱা ধৰণে আপোনালোকে চেন কভাৰটো টানি খুলি ল'ব। এইবাৰ আমি মেগনেট কভাৰৰ যিমান 8 নম্বৰ বল্টুকেইটা আছে 8 নম্বৰ টিৰ সহায়ত খুলি ল'ম। দেখুওৱা ধৰণে আপোনালোকে খুলি ল'ব। ফটাফট খুলি পেলাই ভিডিঅ'টো আৰম্ভ কৰিম। আঠ নম্বৰ বল্টুকেইটা খোলাৰ পাছত বন্ধুসকল দেখুওৱা ধৰণে মেগনেট কভাৰটো টানি খুলি ল'ব। ইয়াৰ পাছত বন্ধুসকল আমাৰ নিউট্ৰেল লাইটৰ চুইচৰ ৱায়াৰটো খুলি ল'ম। ইয়াৰ পাছত বন্ধুসকল মেগনেট পুলাৰৰ সহায়ত মেগনেটটো খুলি ল'ম আৰু 14 নম্বৰ বল্টটো 14 নম্বৰ চকেট গুটি হেণ্ডেলৰ সহায়ত খুলি ল'ম। দেখুওৱা ধৰণে আপোনালোকে খুলি ল'ব। ইয়াৰ পাছত বন্ধুসকল আমাৰ এইটো হৈছে মেগনেট পুলাৰ, এইটো বেয়া চকাৰৰ পাইপ আৰু এইটো হৈছে আমাৰ পেলাই দিয়া বেয়া চেন স্পেয়াৰৰ চেন, যোনটো আমি মেগনেটত ধৰি বঢ়িয়া কৰি মেগনেটটো আমি খুলি ল'ব পাৰিম। আপোনালোকে এনেকুৱা মেগনেট পুলাৰ নাথাকিলে বনাই ল'ব পাৰে। পেলাই দিয়া চকাৰৰ পাইপ আৰু চেনেৰে সহায়ত ৱেল্ডিং কৰি এনেকৈ মেগনেট ধৰা বনাই ল'ব পাৰে বন্ধুসকল। ইয়াৰ পাছত বন্ধুসকল 14 নম্বৰৰ গুটি চকেটৰ হেণ্ডেলৰ সহায়ত ওলোটা দিশত খুলিবলৈ চেষ্টা কৰিম। দেখুওৱা ধৰণে আপোনালোকে খুলি ল'ব। ইয়াৰ পাছত বন্ধুসকল মেগনেটৰ পিছপিনে এটা লক আছে, যোনটো 8 নম্বৰ টিৰ সহায়ত খুলি ল'ম। দেখুওৱা ধৰণে আপোনালোকে খুলি ল'ব। এইটো আমাৰ 8 নম্বৰ টিৰ সহায়ত খুলি আছোঁ। এইটো আমাৰ লকটো আৰু এইটো আমাৰ 8 নম্বৰ বল্টুটো আপোনালোকে খুলি ল'ব 8 নম্বৰ টিৰ সহায়ত। ইয়াৰ পাছত বন্ধুসকল আমি মেগনেট খুলিবলৈ মেগনেট পুলাৰ ল'ম। আমি মেগনেট পুলাৰটো আপোনালোকে দেখিবলৈ পাইছে। ইয়াৰ পাছত বন্ধুসকল আমি মেগনেট পুলাৰটো এবাৰ টাইট কৰি দেখিম বা এবাৰ লুজ কৰি দেখিম। যোন দিশত আমাৰ টাইট হয় এই দিশত আমি টাইট কৰি ল'ম। এইবাৰ আমি 32 নম্বৰ ডালৰ সহায়ত ফুল টাইট কৰি ল'ম। বন্ধুসকল একচুৱেলি এইটো ওলোটা থেৰেটৰ হয়। ফুল টাইট কৰি ল'ম। ইয়াৰ পাছত বন্ধুসকল মেগনেটৰ পিছপিনে লগোৱা হেণ্ডেলটো লগাই পেলাই ঘূৰাই দেখুওৱা ধৰণে আপোনালোকে টাইট কৰি ল'ব। টাইট কৰাৰ পাছত আমি হাতুৰিৰে কোবমান মাৰি মেগনেটটো খুলিবলৈ চেষ্টা কৰিম। দেখুওৱা ধৰণে আপোনালোকে খুলি ল'ব। আমাৰ মেগনেট খুলি ল'লোঁ। হেল্ল' বন্ধুসকল, ইয়াৰ পিছত আমি মেগনেট খুলি আনিলোঁ। মেগনেট খোলাৰ পাছত আমি চেল্ফৰ প্ৰিমিয়ামটো আঁত কৰি আপোনালোকক দেখাই দি আছোঁ। দেখিব পাৰিছে কিমান বেছি বেয়া হৈ গৈছে আমাৰ 1 বাইক ক্লাছ বিয়াৰিংটো। এইবাৰ আমি 3টা এলকি বল্টটো খুলি ল'ম। খুলি পেলাই আমি 1 বাইক ক্লাছ বিয়াৰিংটো খুলি ৰিপ্লেচমেণ্ট কৰিম। ইয়াৰ পাছত বন্ধুসকল আমি এলকিৰ সহায়ত ওলোটা দিশত 3টা বল্টটো খুলি ল'ম। ফটাফট খুলি অনা ভিডিঅ'টো আৰম্ভ কৰি আছোঁ। হেল্ল' বন্ধুসকল, আমি খুলি ল'লোঁ। ইয়াৰ পাছত আমি বাজাজৰ 1 বেগ ক্লাছ বিয়াৰিংটো ফিটিং কৰিম। ইয়াৰ দাম হৈছে আপোনাৰ 6
674 বাজাজৰ জেনুইন পাছ আপোনালোকে 674ত ৰিপ্লেচমেণ্ট কৰিব পাৰিব। দেখুওৱা ধৰণে আপোনালোকে ফিটিং কৰিব। ইয়াৰ আগত এটা প্লেট ফিটিং হ'ব। আমি প্লেটটো বহাই ল'ম। ইয়াৰ পাছত এটা ভুচিং বহিব। ভুচিং বহাৰ পাছত আমি বাজাজৰ 1 ৱে ক্লাছ বিয়াৰিংটো ফিটিং কৰিম। এনেকৈ কৰি নবহে, একচুৱেলি এনেকৈ বহিব। এনেকৈ কৰি আপোনালোকে বহাই ল'ব। বন্ধুসকল, মেজাৰমেণ্ট কৰি আপোনালোকে বহাই ল'ব। ইয়াৰ পাছত এটা ৱাছাৰ আৰু এলকি আপোনালোকে বহাই টাইট কৰি ল'ম। দেখিব পাৰিছে, দেখুওৱা ধৰণে আপোনালোকে প্ৰত্যেকটো এটা ৱাছাৰ আৰু এলকি টাইট কৰি ল'ব। আৰু ইপিনেও এটা চেম একে পজিশ্যনত আমি এলকিৰ সহায়ত ফুল টাইট কৰি ল'ম। টাইট কৰি আপোনালোকক ভিডিঅ'টো আৰম্ভ কৰি আছোঁ। বন্ধুসকল, ইয়াৰ পাছত আমি সকলো ফুল টাইট কৰি ল'লোঁ। এইবাৰ আমি ৰলাৰ বিয়াৰিং স্প্ৰিংখিনি বহাম। দেখুওৱা ধৰণে আপোনালোকে বহাব। এইটো এটা ভুচিং আৰু এটা স্প্ৰিং। এনেকুৱা দেখুওৱা ধৰণে আপোনালোকে বহাই ল'ব। এইবাৰ আমি স্ক্ৰুড্ৰাইভাৰৰ সহায়ত ৰলাৰৰ বলটো বহাবলৈ চেষ্টা কৰিম। দেখুওৱা ধৰণে আপোনালোকে বহাই ল'ব। এনেকৈ কৰি আমি প্ৰত্যেকটো গোটেইখিনি বহাই ল'ম। দেখুওৱা ধৰণে আপোনালোকক বহাই ল'ব। এটা প্লাষ্টিকৰ ভুচিং আৰু এটা স্প্ৰিং, তাৰপিছত এটা বল, আৰু এবাৰ ৰিপিট কৰি দি আছোঁ। এটা প্লাষ্টিকৰ ভুচিং, এটা স্প্ৰিং, তাৰপিছত এটা বল। এনেকৈ কৰি বহাই ল'ব দেখুওৱা ধৰণে। বন্ধুসকল, গোটেই ৰলাৰ বিয়াৰিংখিনি আমি গোটেইখিনি ফিটিং কৰি তাৰপিছত আপোনালোকৰ ভিডিঅ'টো আৰম্ভ কৰি আছোঁ। হেল্ল' বন্ধুসকল, ইয়াৰ পাছত আমি চেল্ফৰ পিনিয়নটো বহাম। এনেকৈ আপোনালোকে দেখিব পাৰিছে যোনটো ওলাই আছে, এনেকৈ কৰি আমি ভিতৰলৈ সোমাই দিম। আৰু সোমোৱাৰ পাছত আমি ওলোটা দিশত ঘূৰাবলৈ চেষ্টা কৰিম। যোনটো ওলোটা দিশত ঘূৰালে ইজিলি সোমাই যাব। দেখিব পাৰিছে আমি ইজিলি ফিটিং কৰিম। হেল্ল' বন্ধুসকল, ইয়াৰ পাছত আমি 1 ৱে ক্লাছ বিয়াৰিংটো ফিটিং কৰিম। দেখিব পাৰিছে মেগনেটটো আমি ফিটিং কৰিম। ইয়াৰ পাছত দেখিব পাৰিছে ইয়াতে হল এটা আছে। ইয়াতে আমি এনেকুৱা চান নিচিনা লক থাকিব, হাফ মুন, যোনটো আমি ইয়াতে লগাম। ইয়াৰ পাছত আপোনালোকে দেখিব এটা পিনিয়ম, যোনটো চেল্ফৰ পিনিয়ম। দেখুওৱা ধৰণে আপোনালোকে বহাই ল'ব। সৰু পিনিয়মটো আগৰ পিনে, ইয়াৰ পিছত এটা ভুচিং লাগিব, যোনটো ভুচিং এনেকুৱা দেখুওৱা ধৰণে ভৰাই দিব। তাৰপিছত প্লাষ্টিকৰ ভুচিং এটা লাগিব, দেখুওৱা ধৰণে আপোনালোকে বহাই ল'ব। ইয়াৰ পাছত বন্ধুসকল আমি মেগনেটটো বহাম। মেগনেটটো আপুনি দেখিব পাৰিছে ইয়াত এটা হল আছে, যোনটো হলটো হাফ মুনৰ লকটো দি মিলাই পেলাই আপোনালোকে বহাই দিব। আৰু চেল্ফৰ পিনিয়মটো আৰু 1 ৱে ক্লাছ বিয়াৰ নিয়মৰ লগত একুৰেট কৰি পিছপিনে ঠেলি দি বহাই দিব। ইয়াৰ পাছত আমি মেগনেটটো ঘূৰাই দেখিব পাৰিছে সৰু পিনিয়মটো ঘূৰিছে, মানে আমাৰ মেগনেটটো বহি গ'ল। এইবাৰ আমি এটা ৱাছাৰ আৰু 14 নম্বৰ বলটো মেগনেটত লগাই পেলাই ফুল টাইট কৰি ল'ম। দেখুওৱা ধৰণে আপোনালোকে টাইট কৰি ল'ব। ইয়াৰ পিছত বন্ধুসকল আমি মেগনেট পুলাৰৰ সহায়ত 14 নম্বৰ গুটি চকেটৰ সহায়ত আমি ফুল টাইট কৰি ল'ম। দেখুওৱা ধৰণে আপোনালোকে টাইট কৰি ল'ব। ইয়াৰ পাছত বন্ধুসকল ইয়াত এটা ক্লেম লাগিব, আপোনালোকক দেখাই দি আছোঁ। এইটো আমাৰ ক্লেম আৰু এটা 8 নম্বৰ বলটো টিৰ সহায়ত আমি টাইট কৰি ল'ম। দেখুওৱা ধৰণে আপোনালোকে টাইট কৰি ল'ব। এইটো আমাৰ টিৰ সহায়ত আমি টাইট কৰি ল'ম। দেখুওৱা ধৰণে আপোনালোকে টাইট কৰি ল'ব। ইয়াৰ পাছত বন্ধুসকল আমি গেছকেট আৰু মেগনেট কভাৰৰ বল্টুকেইটা লগাই ফুল ফিটিং কৰি তাৰপিছত আপোনালোকক চানটো বনাই দিম। কাৰণ গোটেইখিনি বনালে ভিডিঅ'টো দীঘল হৈ যাব, তাৰ কাৰণে আমি ফটাফট ফিটিং কৰি আপোনালোকক চানটো বনাই দি আছোঁ।
ইয়াৰ পিছত গোটেইখিনি কভাৰ ফিটিং হৈ গ'ল বন্ধুসকল। এবাৰ আমি চাবি অন কৰি চেল্ফ মাৰি আপোনালোকক চাউণ্ডটো শুনাই দি আছোঁ। এতিয়া দেখিব পাৰিছে বহুত চাউণ্ড শুনি গ'ল। এনেকুৱা সৰু সৰু ভিডিঅ' পাবলৈ কাৰণে লাইক ইয়াত কমেণ্ট কৰিব। বন্ধুসকল আপোনালোকে দেখিলে আমি চাবি অন কৰি চেল্ফ মাৰি আছোঁ, খটখট কৰি বেয়া চাউণ্ডটো অহা নাই। এনেকুৱা কৰি আপোনালোকে খটখট কৰি বেয়া চাউণ্ড হ'লে আপোনালোকে 1/2 ক্লাচ বেয়াৰিং চেঞ্জ কৰি চাউণ্ডটো নাইকিয়া কৰিব পাৰিব। যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু এনেকুৱা সৰু সৰু ভিডিঅ' পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব।